তেতিয়াহ'লে চোৱা কুৱেশ্যন নম্বৰ 7 if n is a natural number ঠিক আছে n to the power 2n minus 4 to the power 2n is always divisible by এতিয়াহ'লে ভালকে এবাৰ চাই লোৱা যেতিয়া এনেকুৱা টাইপছৰ কুৱেশ্যন থাকিব নহয় তেতিয়াহ'লে তোমালোকে এবাৰ ইভেন নাম্বাৰ পুট কৰিব লাগিব আৰু অড নাম্বাৰ পুট কৰিব লাগিব ঠিক আছে বাট 2n যেটো আছিল নহয় 2n এটা কি ফৰ্ম হয় গম পাইছানে ইভেন নাম্বাৰৰ ফৰ্ম দ্যাট মিন্স তোমালোকে যদি অড নাম্বাৰ পুট কৰা যেনেকৈ 1 তেতিয়াহ'লে অলৱেজ 2 আহিব মানে সৰি ইভেন নাম্বাৰে আহিব ঠিক আছে আৰু মই এতিয়া অড নাম্বাৰ পুট কৰিছো এবাৰ এতিয়া মই ইভেন নাম্বাৰ পুট কৰিম যেনেকৈ 2 2 2 4 আহিব তেতিয়াহ'লে গোটেইখিনিৰ ক্ষেত্ৰত কি হৈ আছে ইভেন নাম্বাৰ তেতিয়াহ'লে তুমি এবাৰ অড নাম্বাৰ আৰু এবাৰ ইভেন নাম্বাৰ পুট কৰিব নালাগে ঠিক আছে অকল এবাৰ নাম্বাৰ এটা নাম্বাৰ পুট কৰিলে হ'ব কাৰণ কেলে গোটেইখিনিৰ ক্ষেত্ৰত যেতিয়া তুমি 1 নাম্বাৰ অড নাম্বাৰ পুট কৰিছা তেতিয়াহ'লে আনসাৰটো ইভেন নাম্বাৰ আহি আছে আৰু যেতিয়া তুমি ইভেন নাম্বাৰ পুট কৰিছা তেতিয়াহ'লে ইভেন নাম্বাৰই আহি আছে তেতিয়াহ'লে 2n এটা কি ফৰ্ম হয় ইভেন নাম্বাৰৰ ফৰ্মেশন তেতিয়াহ'লে যে কোনো এটা নাম্বাৰ এটা পুট কৰিবা পুট কৰাৰ পাছত চাব লাগিব যে কোনটো নাম্বাৰ দি ডিভিজিবল হৈ আছে ইয়াৰ পৰা ঠিক আছে সাপোজ লেট মই লৈ লৈছো ইয়াত n = 1 তোমালোকে যে কোনো নাম্বাৰ ল'ব পাৰিবা ইয়াত কাৰণ কেলে গোটেইখিনিৰ ক্ষেত্ৰত আনসাৰটো ইভেন নাম্বাৰই হ'ব ঠিক আছে বাট যেতিয়া ইভেন নাম্বাৰ নহয় গোটেইখিনিৰ ক্ষেত্ৰত এনেকুৱা কোৱেশ্চন থাকিব পাৰে তোমালোকে এবাৰ অড নাম্বাৰ ল'ব লাগিব ইভেন নাম্বাৰ ল'ব লাগিব দুবাৰ ল'ব লাগিব ঠিক আছে এতিয়া চোৱা ইয়াত কি আছে কোৱেশ্চনটো এবাৰ মই লিখি লৈছো তেতিয়াহ'লে n ৰ ভ্যালুটো পুট কৰি দিম এতিয়া 2 * 1 হ'ব ইয়াত আৰু 4 2 * 1 তেতিয়াহ'লে কিমান হ'ব চোৱা 2 1s are 2 minus 2 1s are 2 তেতিয়াহ'লে 9 9s are 81 4 4s are 16 ঠিক আছে মই লিখোতে অকমান ভুল কৰিলো 4 4s are 16 81 ৰ পৰা যেতিয়া তুমি 16 মাইনাস কৰিবা তেতিয়াহ'লে তোমাৰ ওচৰত আনসাৰ আহিব 65 এতিয়া চোৱা 5 ৰ টেবুলত 16 আছে নে নাই বিলকুল আছে 13 ৰ টেবুলত 65 বিলকুল আছে আৰু ইয়াত কি বুলি কৈছে নন অফ দিস তো নহব both 5 আৰু 13 মানে 5 আৰু 13 দি দুটা দি ডিভিজিবল হ'ব তেতিয়াহ'লে এই দুটা আনসাৰো আমাৰ নহব মানে ডিভাইড তো হৈ আছে বাট কাৰণ সি নম্বৰত অপচনত both দিয়া আছে তেতিয়াহ'লে both 5 and 13 ঠিক আছে অপচন কোৱেশ্চন নম্বৰ 7 হল আমাৰ কমপ্লিট কোৱেশ্চন নম্বৰ 8 to চোৱা how many natural number are of the form of 10s plus 1 where n is a natural number such that কিমানটা নাম্বাৰ থাকিব পাৰে n ৰ তোমালোকে এবাৰ কোৱাচোন চোৱা এক সেকেন্ড ইয়াত চোৱা তাৰ মানে কি আছে যেটো n ৰ ভ্যালুটো হ'ব নহয় 1 ৰ পৰা ডাঙৰ হ'ব তেতিয়াহ'লে 2 হ'ব 2 3 4 5 আৰু n ৰ ভ্যালুটো কি হ'ব লাগিব 6 ৰ পৰা সৰু হ'ব লাগিব তেতিয়াহ'লে 5 লৈকেহে হ'ব 6 হ'ব নোৱাৰিব আৰু এটা কথা ইয়াত চোৱা এই যেটো তোমালোকে আজডাল চাইছা এটো হল ইকুৱেল তেতিয়াহ'লে n টো কাৰ ইকুৱেল হ'ব পাৰিব 1 ৰ ইকুৱেল হ'ব পাৰিব তেতিয়াহ'লে 1 2 আহিব আকৌ এবাৰ মই কৈ দিছো চোৱা কাৰণ ইয়াত ইকুৱেল দিয়া আছে n ৰ লগত 1 2 তেতিয়াহ'লে 1 2 আহিব আৰু n টো 1 ৰ পৰা ডাঙৰ হ'ব পাৰিব তেতিয়াহ'লে 1 2 3 4 5 আৰু 6 ৰ পৰা সৰু হ'ব লাগিব n টো আৰু ইয়াত ইকুৱেল নাই এটো কাৰণে আমি ইয়াত 6 লিখা নাই ঠিক আছে কাৰণ 6 ৰ পৰা সৰু হলে 5 লুকে হ'ব তেতিয়াহ'লে কেইটা নাম্বাৰ হ'ব পাৰিব 1 2 3 4 5 পাঁচটা নাম্বাৰ হ'ব পাৰিব তেতিয়াহ'লে কাৰেক্ট আনসাৰটো হ'ব অপচন নম্বৰ ডি আৰু গোটেইখিনি নাম্বাৰক চোৱা তুমি 10n + 1 ফৰ্মত লিখিব পাৰিবা কেনেকৈ চোৱা n ৰ ভ্যালু কিমান আছিল ফাৰ্ষ্টটো চোৱা 1 তেতিয়াহ'লে 10 * 1 + 1 পুট কৰিলে কিমান হ'ব 11 নেক্সট 2 পুট কৰা n ৰ ভ্যালু 2 2 + 1 তেতিয়াহ'লে 10 2 are 20 + 1 কৰিলে 21 নেক্সট টু চোৱা 10 * 3 + 1 তেতিয়াহ'লে 10 3 are 30 + 1 31 ঠিক এদৰে 10 + 4 + 1 10 * 4 + 1 কৰিলে হ'ব 41 আৰু 10 * 5 কৰিলে হ'ব +1 10 * 5 50 50 + 1 51 কেটা নাম্বাৰ আহি আছে চোৱা এটা দুটা তিনটা চাৰিটা পাঁচটা তোমালোকে মাল্টিপ্লাই কৰা নকৰা পাঁচটা নাম্বাৰ আছে অফ কোৰ্স পাঁচটা নাম্বাৰে আনসাৰ হ'ব তেতিয়াহ'লে অপচন নম্বৰ ডি হ'ব আমাৰ কাৰেক্ট আনসাৰ অফ কোৱেশ্চন নম্বৰ 8